নমস্কাৰ 10 পাছ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আগন্তুক আহি থকা গভৰ্ণমেণ্টৰ অন্তৰ্গত সকলো পৰীক্ষা যেনে এডিআই পৰীক্ষা অসম আৰক্ষী পৰীক্ষা ইত্যাদি ইত্যাদি সকলোবোৰ পৰীক্ষাতে আহিব লগা কেইটামান সাধাৰণ জ্ঞান আকৌ আপোনালোকলৈ লৈ আহিলোঁ সেয়ে সকলোৱে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষ পৰ্যন্ত চাব আৰু শেষত কাৰ কিমান স্ক'ৰ হয় কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন হৈছে আহোমসকলৰ প্ৰথম ৰজাজনৰ নাম কি আছিল আহোমসকলৰ প্ৰথম ৰজাজনৰ নাম কি আছিল আমি আগৰ পঢ়িবলৈ পাই আহিছোঁ ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ এ চাওলুং চুকাফা আহোমসকলৰ প্ৰথম ৰজাজনৰ নাম আছিল চাওলুং চুকাফা নেক্সট কোৱেশ্চন G20 কেতিয়া গঠন কৰা হৈছিল G20 কেতিয়া গঠন কৰা হৈছিল ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ এ 1999 চনত 1999 চনত G20 গঠন কৰা হৈছিল নেক্সট কোৱেশ্চন অসমীয়া ভাষা উন্নতি সাধনী সভা কোন চনত প্ৰতিষ্ঠা কৰা হৈছিল অসমীয়া ভাষা উন্নতি সাধনী সভা কোন চনত প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ এ 1888 চনত অৰ্থাৎ 1888 চনত অসমীয়া ভাষা উন্নতি সাধনী সভা প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট কোৱেশ্চন অসমীয়া সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি কোন আছিল অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি কোন আছিল ইম্পৰ্টেণ্ট কোৱেশ্চন ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ চি নলিনীবালা দেৱী আছিল অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি নেক্সট কোৱেশ্চন কোনটো ক্ষেত্ৰত নোবেল বঁটা দিয়া নহয় কোনটো ক্ষেত্ৰত নোবেল বঁটা দিয়া নহয় এটা চাৰিটা অপচনত অপচন এত কৈছে সাহিত্য অপচন বিত কৈছে পদাৰ্থ বিজ্ঞান অপচন চিত কৈছে দৰ্শন আৰু অপচন ডিত কৈছে ওপৰ এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ চি দৰ্শন দৰ্শনৰ ক্ষেত্ৰত নোবেল বঁটা দিয়া নহয় বাকি এ আৰু বিৰ ক্ষেত্ৰত নোবেল বঁটা দিয়া হয় নেক্সট কোৱেশ্চন নেঘেৰিটিঙৰ শিৱদৌল কোনে নিৰ্মাণ কৰিছিল নেঘেৰিটিঙৰ শিৱদৌল কোনে নিৰ্মাণ কৰিছিল ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সকলোৱে জানি থব ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ এ ৰাজেশ্বৰ সিংহই নেঘেৰিটিঙৰ শিৱদৌল নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন ইন্দিৰা গান্ধী আন্তৰ্জাতিক বিমানবন্দৰ ক'ত অৱস্থিত ইন্দিৰা গান্ধী আন্তৰ্জাতিক বিমানবন্দৰ ক'ত অৱস্থিত ইয়াতে অপচন এত কৈছে মুম্বাই অপচন বিত কৈছে গুজৰাট অপচন চিত কৈছে গুৱাহাটী আৰু অপচন ডিত কৈছে দিল্লীত ইয়াতে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি দিল্লীত ইন্দিৰা গান্ধী আন্তৰ্জাতিক বিমানবন্দৰ দিল্লীত অৱস্থিত নেক্সট কুৱেশ্যন আইফেল টাৱাৰ কোনখন চহৰত আছে আইফেল টাৱাৰ কোনখন চহৰত আছে আমি সকলোৱে জানো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ এ পেৰিছত আইফেল টাৱাৰ আছে নেক্সট কুৱেশ্যন আহোমসকল কোন জনগোষ্ঠীৰ বংশধৰ আছিল ইয়াতে অপচন এত কৈছে বড়ো অপচন বিত কৈছে টাই অপচন চিত কৈছে ডিমাচা অপচন ডিত কৈছে কছাৰী ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ বি টাই জনগোষ্ঠীৰ বংশধৰ আছিল আহোমসকল টাই জনগোষ্ঠীৰ বংশধৰ আছিল নেক্সট কুৱেশ্যন অসমৰ কোনখন ঠাইক কন্যাপুৰ বুলি কোৱা হয় ইয়াতে অপচন কেইটাত কৈছে অপচন এত কৈছে তেজপুৰ অপচন বিত কৈছে যোৰহাট অপচন চিত কৈছে গোলাঘাট আৰু অপচন ডিত কৈছে মাজুলী ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ এ তেজপুৰ চহৰখনক কন্যাপুৰ বুলি কোৱা হয় নেক্সট কুৱেশ্যন উমানন্দ মন্দিৰ কোনে পুনৰ নিৰ্মাণ কৰিছিল ইয়াতে অপচন কেইটাত কৈছে অপচন এত কৈছে গদাধৰ সিংহ অপচন বিত কৈছে নৰনাৰায়ণ অপচন চিত কৈছে পুৰন্দৰ সিংহ আৰু অপচন ডিত কৈছে কমলেশ্বৰ সিংহ তো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ এ গদাধৰ সিংহই উমানন্দ মন্দিৰ পুনৰ নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন অগ্নিগড় কোনে নিৰ্মাণ কৰিছিল ইয়াতে অপচন কেইটা দিয়া আছে অপচন এত কৈছে নৰনাৰায়ণ অপচন বিত কৈছে বাণ ৰজা অপচন চিত কৈছে পুৰন্দৰ সিংহ আৰু অপচন ডিত কৈছে পুষ্পদত্ত তো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ বি বাণ ৰজাই অগ্নিগড় নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন
কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয় কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয় আমি সকলোৱে জানো ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ সি মংগল মংগল গ্ৰহটোক ৰঙা গ্ৰহ বুলি কোৱা হয় নেক্সট কোৱেশ্চন কোনে গোপীনাথ বৰদলৈক লোকপ্ৰিয় প্ৰদান কৰিছিল কোনে গোপীনাথ বৰদলৈক লোকপ্ৰিয় প্ৰদান কৰিছিল ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ সি জয়ৰাম দাস দৌলত ৰামে গোপীনাথ বৰদলৈক লোকপ্ৰিয় প্ৰদান কৰিছিল নেক্সট কোৱেশ্চন উত্তৰ পূব ভাৰতৰ আটাইতকৈ ডাঙৰ আৰু দীঘল নদীখনৰ নাম কি উত্তৰ পূব ভাৰতৰ আটাইতকৈ ডাঙৰ আৰু দীঘল নদীখনৰ নাম কি ইয়াতে অপচন কেইটাত কৈছে অপচন এত কৈছে ব্ৰহ্মপুত্ৰ অপচন বিত কৈছে সোৱণশিৰি নদী অপচন চিত কৈছে বৰাক নদী আৰু অপচন ডিত কৈছে শংকোষ নদী তো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ এ ব্ৰহ্মপুত্ৰ নদী উত্তৰ পূব ভাৰতৰ আটাইতকৈ ডাঙৰ আৰু দীঘল নদীখন হৈছে ব্ৰহ্মপুত্ৰ নদী নেক্সট কোৱেশ্চন অসমৰ ৰাজ্যিক চৰাইটোৰ নাম কি অসমৰ ৰাজ্যিক চৰাইটোৰ নাম কি আমি সকলোৱে জানো ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ বি দেওহা অসমৰ ৰাজ্যিক চৰাইটো হৈছে দেওহা নেক্সট কোৱেশ্চন ৰংঘৰ কোনজন আহোম ৰজাই নিৰ্মাণ কৰিছিল ৰংঘৰ কোনজন আহোম ৰজাই নিৰ্মাণ কৰিছিল ইয়াতে অপচন কেইটাত কৈছে অপচন এত কৈছে শিৱসিংহ অপচন বিত কৈছে প্ৰমোদ সিংহ অপচন চিত কৈছে ৰুদ্ৰসিংহ আৰু অপচন ডিত কৈছে কমলেশ্বৰ সিংহ তো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ সি ৰুদ্ৰসিংহই ৰংঘৰ নিৰ্মাণ কৰিছিল নেক্সট কোৱেশ্চন জয়মতীক ক'ত শাস্তি দিয়া হৈছিল জয়মতীক ক'ত শাস্তি দিয়া হৈছিল আমি সকলো জানো জেৰেঙা পথাৰত অপচন এ জেৰেঙা পথাৰত জয়মতীক শাস্তি দিয়া হৈছিল নেক্সট কোৱেশ্চন কোনজন আহোম ৰজাক খুৰা ৰজা বুলি কোৱা হয় কোনজন আহোম ৰজাক খুৰা ৰজা বুলি কোৱা হয় ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি চুখামফাৰ আহোম ৰজাজনক খুৰা ৰজা বুলি কোৱা হয় নেক্সট কোৱেশ্চন আমাৰ সৌৰজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহটোৰ নাম কি আমাৰ সৌৰজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহটোৰ নাম কি ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ এ শুক্ৰ গ্ৰহটো আমাৰ সৌৰজগতৰ আটাইতকৈ উজ্জ্বল গ্ৰহ নেক্সট কোৱেশ্চন জ্যোতিচিত্ৰবন কিমান চনত স্থাপিত কৰা হৈছিল জ্যোতিচিত্ৰবন কিমান চনত স্থাপিত কৰা হৈছিল ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি 1961 চনত 1961 চনত জ্যোতিচিত্ৰবন স্থাপিত কৰা হৈছিল নেক্সট কোৱেশ্চন কিমান চনত অসম লোকসেৱা আয়োগ গঠন কৰা হৈছিল কিমান চনত অসম লোকসেৱা আয়োগ গঠন কৰা হৈছিল ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি 1937 চনত 1937 চনত অসম লোকসেৱা আয়োগ গঠন কৰা হৈছিল নেক্সট কোৱেশ্চন অসমৰ কোনখন জিলাক সত্ৰৰ ভূমি বুলি কোৱা হয় অসমৰ কোনখন জিলাক সত্ৰৰ ভূমি বুলি কোৱা হয় এটা চাৰিটা অপচন কৈছে অপচন এত কৈছে নগাঁও অপচন বিত কৈছে যোৰহাট অপচন চিত কৈছে বৰপেটা আৰু অপচন ডিত কৈছে মাজুলী তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি বৰপেটাক সত্ৰৰ ভূমি বুলি কোৱা হয় নেক্সট কোৱেশ্চন ফুলগুৰি বিদ্ৰোহ কোন চনত হৈছিল ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি 1861 চনত অৰ্থাৎ 1861 চনত ফুলগুৰি বিদ্ৰোহ হৈছিল নেক্সট কোৱেশ্চন কাৰ্গিল যুদ্ধৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ বি অটল বিহাৰী বাজপেয়ী আছিল কাৰ্গিল যুদ্ধৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী নেক্সট কোৱেশ্চন ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া বুলি কাক কোৱা হয় ইয়াতে উত্তৰ হ'ব অপচন নম্বৰ বি ৰাজা ৰামমোহন ৰায়ক ফাদাৰ অফ মডাৰ্ণ ইণ্ডিয়া বুলি কোৱা হয় নেক্সট কুৱেশ্যন সূৰ্যৰ ৰশ্মিৰ পৰা আমাৰ শৰীৰে কি ভিটামিন আহৰণ কৰে ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি ভিটামিন ডি নেক্সট কুৱেশ্যন জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আছিল জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া নেক্সট কুৱেশ্যন
কিমান চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল? কিমান চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি 1985 চনত। 1985 চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল। আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন হৈছে মহাৰাজ নৰনাৰায়ণৰ আচল নাম কি আছিল? মহাৰাজ নৰনাৰায়ণৰ আচল নাম কি আছিল? ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এ মল্লদেৱ। মহাৰাজ নৰনাৰায়ণৰ আচল নাম আছিল মল্লদেৱ। ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।